নমস্কাৰ, আৰ গাইড চেনেলৰ তৰফৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এই বিৰোধ আলোচনা কৰিম চাহিদা বৃদ্ধি ব্যতিক্ৰমসমূহ। আগৰ বিৰোধত মই আলোচনা কৰি চাহিদা ৰেখাৰ ডালসমূহ আলোচনা কৰিছিলোঁ। আজি এই বিৰোধ আলোচনা কৰিম চাহিদা বৃদ্ধি ব্যতিক্ৰম। এতিয়া আহক বিৰোধ আৰম্ভ কৰোঁ। চাহিদা বৃদ্ধি ব্যতিক্ৰম মানে কি, যে আপোনালোকে জানে, সকলোৱে জানে ব্যতিক্ৰম মানে কি, যে উদাহৰণস্বৰূপে বৰ্তমান গোটেই অসমতে বা গোটেই ভাৰতবৰ্ষতে লকডাউন চলি আছে। সেই লকডাউনৰ যিবিলাক নিয়ম আছে, সেই নিয়মবিলাক যদি আপুনি নামানিবলৈ আপুনি নামানাটোৱেই হৈছে আপোনালোকৰ ব্যতিক্ৰম কৰাটো। গতিকে এই নিয়মতে এই চাহিদা বৃদ্ধি যিটো ব্যতিক্ৰম আছে, ব্যতিক্ৰমৰ লগত আপোনালোকে মিলিছে। যে ব্যতিক্ৰম মানে কি, যে আপুনি যিটো নিয়ম বান্ধিছে সেই নিয়মটো নমানাটোৱেই ব্যতিক্ৰম। গতিকে ইয়াৰ মুখ্য ব্যতিক্ৰমসমূহ কি কি আপোনালোকে চাওক। এতিয়া আৰম্ভ কৰোঁ যে চাহিদা বৃদ্ধি ব্যতিক্ৰম, প্ৰথমটো ব্যতিক্ৰমটো হৈছিলে যে গিফেন সামগ্ৰী। গিফেন সামগ্ৰীৰ ক্ষেত্ৰত চাহিদা বৃদ্ধিটো প্ৰযোজ্য নহয়, কাৰণ গিফেন সামগ্ৰীৰ দাম বাঢ়িলে চাহিদা বাঢ়ে, দাম কমিলে চাহিদাও কমে। তাৰপিছত দ্বিতীয় বা কাৰণটো হৈছে দ্বিতীয় ব্যতিক্ৰমটো হৈছে দ্বিতীয়টো হৈছে যে প্ৰদৰ্শন বিপাক। যে প্ৰদৰ্শন বিপাক বুলি কোৱা, প্ৰদৰ্শন বিপাকৰ ক্ষেত্ৰত চাহিদা বৃদ্ধিটো প্ৰযোজ্য নহয়, কাৰণ এচাম গ্ৰাহকে উচ্চ দামৰ বিলাসৰ সামগ্ৰী ব্যৱহাৰ কৰা দেখিলে আন এচাম গ্ৰাহকেও তেনে সামগ্ৰী ব্যৱহাৰ কৰিবলৈ ইচ্ছুক হয় বা আগ্ৰহী হয়। তৃতীয় ব্যতিক্ৰমটো হৈছে আৰ্থিক অৱনতি। আৰ্থিক অৱনতিৰ সময়ত চাহিদা বৃদ্ধিটো প্ৰযোজ্য নহয়, কাৰণ আৰ্থিক অৱনতিৰ সময়ত নিবনুৱাৰ সংখ্যা বাঢ়ে, আয়ৰ পৰিমাণ কমে, আৰু এনে অৱস্থাত সামগ্ৰী এটাৰ দাম বাঢ়িলেও চাহিদা বৰ বিশেষ নকমে। থেংক ইউ। ইমানখিনি চাব, পৰৱৰ্তী ভিডিঅ'টো আলোচনা কৰিম যে চাহিদাৰ স্থিতি চাপকথাৰ কি আৰু চাহিদা স্থিতিতাৰ নিৰ্ণয় কৰা কাৰণবিলাক আলোচনা কৰিম পৰৱৰ্তী ভিডিঅ'ৰ কাৰণে। আপোনালোকে